Hello friends, ভালনে সকলোৰে মই এয়া উঠি পলাই ব্ৰেকফাস্ট কৰি মোবাইল টোল হাতত লৈ পলাই আপোনালোকৰ লগত লৈ এখন কথা পাতো তাকে আজি এফালে উলাই যাব লাগিব কোম বাৰু কলে যাম এয়া আমি উলাইছো মন্দিৰলৈ যাবলৈ এয়া আমি মৃত্যুঞ্জয় মন্দিৰ আহি পালোহি দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম এয়া মৃত্যুঞ্জয় মন্দিৰৰ সন্মুখ ভাগ এয়া আমি চাকি দিবলৈ আহিছো চাকি দিয়া জেগাখিনি আহল বহল ধুনীয়াই এই চাকি দি হৈছে আৰু আমাৰ আমি আগফালে দোকানত মানে শৰাই বস্তু ললোঁ এতিয়া শৰাই বস্তুখিনি মানে উচৰ্গা কৰিবলৈ আহি আছোঁ উচৰ্গা কৰা মানে ধৰক কল নাৰিকল এনেকৈ প্ৰসাদ তেওঁলোকে দিলে দোকানৰ পৰা আনি ধৰক উচৰ্গা কৰি পেলাই আধা তেওঁলোকে ৰাখে আধা আমাক দিয়ে তাকে মানে এয়া আহি আছোঁ তেওঁলোকৰ ওচৰলৈ ভিতৰত দিয়ে দোকান মঞ্জুৰৰ পৰা ওলাই ইমান গৰম লাগিল মই বোলো কি খাম কুঁহিয়াৰ ৰস আছিলে কুঁহিয়াৰ ৰসকে খালোঁ গৰমত যিহেতু বেলেগ একো বস্তু খাবলৈ মন নাযায় আৰু তেনেকুৱা ধৰণৰ ধৰক খাব পৰা বস্তুৰ দোকানো নাছিলেই সেইকাৰণে গৰমত মই বোলো কুঁহিয়াৰ ৰসে খাওঁ গাটো ভাল লাগিব যিহেতু গৰমত ঠাণ্ডা বস্তু খাই ভাল লাগে কুঁহিয়াৰ ৰস খাই আহি এই হোটেলত সোমালোঁ কাৰণ ৰাতিপুৱা একো তেনেকৈ খাই অহা নাছিলোঁ মই বোলো হোটেলতে সোমালোঁ দুপৰীয়া ভাত খাই আহি হোটেলতে খাই আহিলোঁ আছে ভাত দালি পাপৰ ভেন্দি আলু ভাজি তাৰপিছতে আলু চব্জি নেকি চালাড চাটনি পানী সিমানে আৰু নিৰামিষ যিহেতুকে ঠিক আছে আমি খাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ হাই ফ্ৰেণ্ডছ এতিয়া মন্দিৰৰ পৰা আহি পাইছোঁহি একদম গৰমত অৱস্থা বেয়া এতিয়া অলপ ফ্ৰেছ হৈ লওঁ ঠিক আছে তেনেহ'লে আজি ব্লগটো ইমানতে সামৰণি মাৰিছোঁ আপোনালোকৰ দিনটো অনুগ্ৰহ কৰি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব মোৰ ভিডিঅ'বোৰ চালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব বাই বাই হাই গাইজ আজি মই যিহেতু মৃত্যুঞ্জয় মন্দিৰলৈ গৈছিলোঁ আজি ভিডিঅ'টো এডিটিং কৰি আছোঁ মই আৰু ভিডিঅ'টোৰ এণ্ডত মই কিছুমান ফটো আজি উঠিছিলোঁ সেই ফটোকেইখন আপলোড দিম আপোনালোকে জনাব মোক কেনেকৈ